राजनीति एतिया राजस्थानर पंचतारका होटेलर भितरत जयपुरर एइखन फेयरमैंड फाइव स्टार होटेलत आबद्ध होय आछे एआईडीएफ कांग्रेसर एकाधिक प्रार्थी विगत 24 घंटा धरी एइखन होटेलर भितरत आबद्ध होय आछे एआईडीएफ आरु कांग्रेसर प्रार्थी सकल कारण हर्स ट्रेडिंगर आशंकात एतिया कम्पमान महाजोत विधायक किना बेचार आशंकत फलाफल बहु पूर्वे जयपुर एइखन फेयरमैंड पंचतारका होटेल आबद्ध कर रखा ए आई डि एफ और कांग्रेस प्रार्थी ए आई डि एफ प्रार्थी भर आए पश्चिम विलासीपाड़ार प्रार्थी हाफिज बसीर आहमेद ढिंगर बर्तमान विधायक तथा प्रार्थी आमिनुल इसलम जनियार विधायक तथा प्रार्थी रफिकुल इसलम मानकसर ए आई डि एफ प्रार्थी आमिनुल इसलम खुनाइ प्रार्थी करीमुद्दीन बरभूं धुबुरीर ए आई डि एफ प्रार्थी नजरुल हक पूब विलासीपाड़ार प्रार्थी शामसुल हुदा भवानीपुर प्रार्थी फनी तालुकदार हाइलाकान्दिर प्रार्थी जाकिर हुसेन लस्कर अलगापुर प्रार्थी निजामुद्दीन चौधरी सरुक्षेत्र प्रार्थी मीनाक्षी रहमान बागबर ए आई डि एफ प्रार्थी राजीव आहमेद सेंगार प्रार्थी अशराफुल हुसेन काटलीचार प्रार्थी सुजामुद्दीन लस्कर न्यूज लाइव थका तथ्य अनुसरी एकांश ए आई डि एफ प्रार्थीक दुबई लो परिकल्पना शीर्ष नेतृत्व इपिने कोकराझार लीपीएफर सको प्रार्थीके एकाधिक ए आई डि एफ प्रार्थीक यहदरे जयपुर पंचतारका होटेल आबद्ध कर विषय अज्ञता प्रकाश कर बदरुद्दीन आजमले कले ए आई डि एफर प्रार्थी हेनो निजाबीये गई जयपुर और हर्स ट्रेडिंग এইবার করিব হেনু মহাজুতে যে অগলের হেবিট আছে আগৰ পৰা হৰ্স ট্ৰেডিং কৰা ই অগলে চেষ্টা কৰিব এলে এইবাৰ হৰ্স ট্ৰেডিং হেপালৰ পৰা নহব আমাৰ ভাল দেৰি হৈছে আমি কৰিম আপোনালোকে বিজেপি পাম আমাৰলৈ চেষ্টা আরে আজি কালি বহুত চেষ্টা আছে বহুত যাত্ৰা কৌশল আছে আৰু এটা কথা ওলাইছে মই ফ্লাইট যাব ৰ এআইডিএফৰ কাবা কাবা বাহিৰলৈ লৈ যাব মই তো পটোৱা নাই মই তো পটো মই পটোৱা নাই মানে কি যে আপোনাক এটা কথা কৈছে যে ব্যক্তিগত যিটো কোনো কৈছে কৈছে মানে কেজন কৈছে না জানো মই না জানো ফলাফলৰ পূৰ্বেই হৰ্স ট্ৰেডিংৰ আহংকাত জয়পুৰলৈ লৈ যোৱা হল এআইডিএফ তথা কংগ্ৰেছ পাৰ্টিক ইয়াকে লৈ অসমৰ ৰাজনীতিত বিভিন্ন চৰ্চা বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ মতে এই সকল প্ৰাৰ্থীৰ ওপৰত দলৰ কোনো আস্থা তথা বিশ্বাস নাই আৰু বিজেপি মিত্ৰজোঁটক আন দলৰ সহায় নালাগে বুলি কৈ ৰঞ্জিত দাসে কলে বেয়া সামগ্ৰী লৈ চৰকাৰ নকৰে বিজেপিয়ে দৰকাৰ পৰিলে চৰকাৰেই গঠন নকৰে মই জনাওঁতে ফুৰিবলৈ গৈছে কিন্তু যদি ফুৰিবলৈ যোৱা নাই যদি তেনেকুৱা কিবা কাৰণত গৈছে আপোনালোকে কোৱা ধৰণে তেতিয়াহ'লে তেওঁলোকে দলৰ ওপৰতে আস্থা বিশ্বাস নাই নম্বৰ ওৱান নম্বৰ টু যে সেইবোৰ বস্তু কিনি পেলাই আমি কেতিয়াও নিজৰ ঘৰ নবনাওঁ আৰু তৃতীয় আমিতো একেবাৰে অভাৰ কনফিডেঞ্চ তেওঁলোকে যিটো কাৰণত শংকিত হৈছে সেইটো শংকিত হোৱাৰ প্ৰয়োজন নাই কাৰণ বিজেপিক কোনো কাৰণতে বেলেগৰ সহায় নালাগে প্ৰয়োজন সাপেক্ষে চৰকাৰে গঠন নকৰোঁ বেয়া সামগ্ৰী লৈ পেলাই মই ঘৰটোনো কিয় গঠন কৰিম ইপিনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এই বিষয়টো সম্পৰ্কত প্ৰতিক্ৰিয়া মেজিক ফিগাৰ ইতিমধ্যে অতিক্ৰম কৰিছে বিজেপিৰ মিত্ৰজোঁটে মহাজোঁটে এতিয়া মানুহৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ এনেধৰণৰ কূট কৌশল ৰচিছে যে আমি ইতিমধ্যে মেজিক ফিগাৰ অতিক্ৰম কৰিছোঁ আকৌ এবাৰ বিজেপিৰ চৰকাৰ হ'ব ইয়াত কোনো প্ৰশ্ন আহিব এইটো কেৱল এটা এটা কথা আপোনালোকে জানে যে কংগ্ৰেছ আৰু যিটো মহাজোঁট ইতিমধ্যে তেওঁবিলাক হতাশগ্ৰস্ত হৈছে এতিয়া মানুহৰ মনত সজীৱ হৈ থাকিবৰ কাৰণে নানা ধৰণৰ কূট কৌশল ৰচনা কৰিছে অগপা সভাপতি অতুল বৰাৰ মতেও শাসক দলে কেতিয়াও হৰ্চ ট্ৰেডিং নকৰে আৰু প্ৰাৰ্থীক এইদৰে জয়পুৰৰ হোটেলত আবদ্ধ কৰি ৰখা বিষয়টো অতি দুখজনক বুলি কলে অতুল বৰাই মই নাভাবোঁ শাসক দলে হৰ্চ ট্ৰেডিং কৰিব এইবিলাক এইবিলাক নাটকৰ বাহিৰে অন্য একো নহয় দুৰ্ভাগ্যজনক কথা যদি জনপ্ৰতিনিধিসকলক এনেকৈ যদি কিনা বেচা হয় বুলি ভবা যায় বা বিশ্বাস নাথাকে যিসকলক প্ৰাৰ্থিত্ব দিছে তাতকৈ আৰু দুখৰ কথা কি থাকিব পাৰে দল এটাৰ কাৰণে ইপিনে কেশৱ মহন্তৰ মতেও বিশ্বাসযোগ্যতা নথকা মহাজোঁটে এইদৰে এতিয়া 2 মে'ৰ পূৰ্বলৈকে চৰকাৰ গঠন কৰি থাকিব
অংশীদারী দলকেইটারতো ইটো সিটোর ওপর বিশ্বাস নাই, একেখন মঞ্চত থিয় হব নোৱাৰিলে যোৱা সময়ছোৱাত। আকৌ এতিয়া তেওঁলোকৰ নিজৰ প্ৰার্থীকেইজনৰ ওপৰতো তেওঁলোকৰ সন্দেহ আৰু বিশ্বাস নাই। গতিকে এনে বিশ্বাসযোগ্যতা নথকা এই যিসকল অসমত এটা মহাজোঁটৰ নামত ৰাজনীতি কৰিছে, তেওঁলোকে অহা দুই তাৰিখৰ আগলৈকে চৰকাৰ কৰিব। দুই তাৰিখে আমাৰ বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে ইয়াত এখন NDA চৰকাৰ হ'ব। ইপিনে মন্ত্ৰী ৰঞ্জিত দত্তৰ মতে নিজৰ ওপৰতে বিশ্বাস নাই মহাজোঁটৰ। মহাজোঁট বন্ধনৰ তেওঁলোকে আশংকা কৰিছে হৰ্ষ্টেডিং হৈছে বুলি, হৰ্ষ্টেডিং কৰিব বুলি। তেওঁলোকৰ নিজৰ ভিতৰতে বিশ্বাস নাই প্ৰথম কথা। দ্বিতীয়তে কথা হ'ল কি যে ভাৰতীয় জনতা পাৰ্টি আমাৰ যি আমি যি চৰকাৰ কৰিবলৈ গৈ আছোঁ তাত আমাৰ হৰ্ষ্টেডিঙৰ কোনো প্ৰশ্নই আহিব নোৱাৰে। আমি একক সংখ্যাগরিষ্ঠতে প্রায় 75তকৈ অধিক আমি আসন লাভ করিম আর আমার মিত্রজোঁট সরকার হব। ইপিনে ডিব্রুগড়ের বিধায়ক তথা বিজেপি প্রার্থী প্রশান্ত ফুকনের মতে ARDF তথা কংগ্রেস প্রার্থী সকল ফুরিবলৈ হে গৈছে। এই বিষয়টোলৈ কোনো চিন্তা কৰিবলগীয়া নাই বিজেপির। তেওঁলোক ফুরিবলৈ গৈছে, ইয়ার এটোর কোনো প্রাসঙ্গিকতা নাই। আপোনালোকক মই রাজনৈতিকভাবে এটো কথা কৈছো, ইয়ার লগত কোনো প্রাসঙ্গিকতা নাই। আরে আমার সেটু চেপ্টার লৈ পেলাই আমার কোনো চিন্তা করার কোনো যুক্তিযুক্ততাই নাই। দক্ষিণ করিমগঞ্জের অগপ প্রার্থী আজিজ আহমেদ খানের মতে মহাজোঁটত ইতিমধ্যেই লাগিলে মহাজোঁট, সেয়েহে এই সকল প্রার্থী জয়পুরত থাকিলেও লাভ নাই, অসমত থাকিলেও লাভ নাই। কিন্তু যি দলের প্রার্থী হয়েছে সেই দলের যদি তাক বিশ্বাস না করে তাহলে রাজস্থান গৈ লাভ হব কি, আৰু অসমত থাকিলেও লাভ হ'ব কি? দলৰ একজনে আৰকজনক বিশ্বাস নকৰে সেইটো হৈ গৈছে, আৰু কি ক'ম। এই প্ৰসংগত মহাজোঁট বুলি মই নাকম, এইটো মহাজোঁট বুলি ক'ম, এইটো মহাজোঁট হৈ গৈছে এতিয়া। ইপিনে প্ৰমীলা ৰাণী ব্ৰহ্মই হৰ্চ ট্ৰেডিং হোৱাৰ আশংকা ব্যক্ত কৰি ক'লে ফলাফল ওলোৱাৰ পাছতহে অধিক সাৱধান হ'ব লাগিব। ইয়াত হৰ্চ ট্ৰেডিংটো হ'ব পাৰে, হৰ্চ ট্ৰেডিং কৰাটো এইটো মানে হ'ব পাৰে, কিন্তু এতিয়াতো আমি মানে এতিয়াও রিজাল্ট ওলোৱা নাই না, রিজাল্ট ওলাৰ লগে লগে হে আমি সাবধান হব লাগে। বিরোধী দলপতি দেবব্রত শইকীয়াই কলে সাবধানতার মরণ নাই, সেয়েহে ফলাফলের পূর্বরে পড়া সাবধান হয়ে আছে ARDF তথা কংগ্রেস প্রার্থী সকল। নিমাখে তো হাপর মানে সকল হাপর বিষ না থাকে, তথাপি তো হাপ তো মানুষে মারিবলে ঘুরি ফুরে ন, হাপে কামুড়ব বলে। ঠিক তেনেকৈ এতিয়া মাখি এটা, মাখিটো এটা ভাল বস্তুটো পৰে, খাদ্য বস্তুটো পৰে, বেয়া বস্তুটো পৰে। এতিয়া আমাৰ যিখিনি আমাৰ খুব ভাল, কিন্তু মাখিৰ নিচিনা কিছুমান জীৱ আছে যিবিলাকে মানে সেইটো ডিফাৰেঞ্চটো বুজি নাপায়। তেওঁলোকে নিজৰ পাৰ্টীৰ মানুহখিনিকো লগত ৰাখিব বিচাৰে, অন্য পাৰ্টীৰো আনিব বিচাৰে। সাৱধানীৰ মৰণ নাই বুলি অসমীয়াত কথা আছে, সেই গতিকে সাৱধানে থকা উচিত বিজেপিৰ এনেকুৱা ধৰণৰ গণতন্ত্ৰ বিৰোধী অপচেষ্টাৰ পৰা যাতে সকলো মুক্ত হৈ থাকিব পাৰে। জয়পুৰত ARDF তথা কংগ্ৰেছ পাৰ্টীক আবদ্ধ কৰি ৰখা বিষয়টো সন্দৰ্ভত অজিত কুমাৰ ভূঞাৰ মন্তব্য, মহাজোঁটৰ চৰকাৰ হ'ব বুলি খাটাং যদিও তেওঁলোকৰ বিধায়কক কিনা বেচাৰ আশংকা আছে। যদিও আজি মহাজোঁটৰ চৰকাৰ খাটাং হৈছে বা হ'ব নিশ্চিত হৈছে, তথাপিও মানুহৰ মনত সন্দেহ এইটোৱে আছে যে তেওঁলোকে বিধায়ক কিনিব, এইবোৰ কথা খুব চৰ্চাৰ মাজত আছে। গতিকে এই পটভূমিত ARDFয়ে তেওঁলোকৰ বিধায়কসকলক গতিকে লৈ গৈছে। মই ভাবোঁ যে এইটো অন্ততঃ বিজেপি অন্ততঃ এই কথাটোত খুব বেছি হতাশ হোৱা বুলি আমি জানিব পাৰিছোঁ। মুঠৰ ওপৰত এতিয়া জয়পুৰৰ ফেয়াৰমণ্ট হোটেলত এইসকল প্ৰাৰ্থীক কিমান দিনলৈকে আবদ্ধ কৰি ৰখা হয় সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।